কৰ সো হাই গাইস বেছি ওপৰ হৈছে ৰ মই ধৰ হাই গাইস আজি আকৌ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু বহুদিন ভিডিঅ' নিদিয়াৰ কাৰণে মানে চেনেলটো গ্ৰ' হোৱা নাই সো এতিয়াৰ পৰা আকৌ দিবলৈ চেষ্টা কৰি আছোঁ আজি আহিছিলোঁ কাৰণ অৰুণাচলৰে এফালে লেকু বুলি কয় আমাৰ জোনাইৰ ওচৰতে সো তাৰে অকণমান দৃশ্য দেখালোঁ আৰু এতিয়া তাতে ফটোশ্বুট কৰি আছোঁ কেইটামান নৱজিত এফালে বহুত দিনৰ পিছত আহিছে ই থাকে আজিকালি ইটানগৰত দামী মানুহটো ভিডিঅ'টো চাই থাকক আপোনালোকে হনুমান গিয়াৰ লগাই আৰু যাব লাগে আজি এনেই হঠাতে প্লান এটা বনালোঁ যে জোনাইৰৰ ওচৰতে অৰুণাচলত সো এঠাইলৈ যাওঁ বুলি সো আমি এতিয়া ফাৰ্ষ্টত গৈ আছোঁ নিকলক সো নিকলক গৈ থাকোঁতে আমাৰ মানে ৰাস্তাত আকৌ প্লানটো চেঞ্জ হ'ল সো আমি এতিয়া গৈ আছোঁ আকৌ লেকুলৈ এতিয়া আমি আছোঁ মেইন হাইৱেত আৰু এই হাইৱেৰ পৰা গৈ থাকিলে মানে আমাৰ লুকচিনৰ পৰা পাছিঘাট হয় 35 কিলোমিটাৰ সো আমি ইমানটো দূৰ যাব নালাগে লুকচিনৰ পৰা মেক্সিমাম 2 কিলোমিটাৰমান হ'ব পাৰে লেকুলৈ সো এতিয়া আমি গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকনটো দবাই দিব আৰু যদি ভিডিঅ'টো অলপমানো যদি ভাল পাইছে তো লাইকটো কৰি দিব আৰু তো ভিডিঅ'টো এতিয়া চাই থাকক এই ইয়াৰ পৰা পাৰ হ'ব
সাবস্ক্রাইব প্লিজ জয়দীপৰ চেনেল মোৰটো কৰিব পাৰিলে মানে লিংকটো ডিছক্ৰিপশ্যনত দি দিম বাৰু চ' আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো চাই ভাল পালে ত' লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো